নয়নদাক আগতকে মানে আৰু সৰু হৈ যায় আমি দেখিছো। ইহঁতৰ লগত এক্টিং কৰিবলৈ নিজকে ইষ্ট ভুল কৰিব লাগিব। হা হা নমস্কাৰ, খবৰ নৰ্থ ইষ্টলৈ সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি আমাৰ লগত আছে দুজন বিশেষ অতিথি। আজিৰ বিনোদনৰ 15 মিনিট হ'ব অতিকৈ ৰোমাঞ্চকৰ, যিহেতু আমি আজি বহু নতুন নতুন কথা পাতিম আমাৰ যিকেইজন বিশেষ অতিথি তেওঁলোকৰ লগত। আমাৰ লগত আছে নয়ন নীলিমদা আৰু লগত আছে ইপ্সিতা। আৰু আমি ক'ত আছোঁ আমি এতিয়া নকওঁ, ডেট ইজ এ ছাৰপ্ৰাইজ। কিন্তু কিহৰ কাৰণে আছোঁ নিশ্চয়কৈ নয়নদাই আমাক জনাব। আচলতে ইহঁতে নাৱত আহিলে আমাৰ বন্ধু শ্বুটিং চাবলৈ। আমাৰ বন্ধুটো লাষ্ট শ্বঙৰ শ্বট আছিলে, লাষ্ট দি শ্বট। তাৰপিছত আহিলে ইহঁতে খুব কষ্ট কৰি আহিলে, তাৰ কাৰণে ইহঁতক খুব অশেষ ধন্যবাদ। তাৰপিছত ইপ্সিতাও দেৰি হৈছে যাব কাৰণে। আমি ভাবিছো 31 জানুৱাৰী, নতুন বছৰ 31 জানুৱাৰীত। আৰু ইপ্সিতাৰ প্ৰথম অভিনয় তোমাৰ চলচ্চিত্ৰ, অসমীয়া চলচ্চিত্ৰ, গতিকে এক্সপিৰিয়েঞ্চটো কেনেকুৱা? খুবেই ভাল লাগিছে, সি বহুত শিকিবলৈ পাইছোঁ। সি এণ্ড বহুত ছাপৰ্টিং এক্টৰ হয়, নয়নদা বহুত মানে ছাপৰ্ট কৰে সি কো এক্টৰ হিচাপে, চ' থেংক ইউ। এণ্ড ইভেন ডাইৰেক্টৰ ছাৰ ত্ৰিদীপ লাহন, থেংক ইউ ছ' মাছ, বিকজ মই যেতিয়া ফাৰ্ষ্ট কেমেৰা ফেচ কৰিব লগা হৈছিলে, আই ডিণ্ট ন' কি কোনটো ফালে চাওঁ কেমেৰাৰ, চ' মোক একদম একজেক্টলি একিউৰেট মানে জেগা দেখাইছে, এইখিনি জেগাত চাবা, এনেকৈ কৰিবা, চ' লাইক ভেৰি হেল্পফুল। এণ্ড মোৰ ষ্টাডিজ, এক্সাম চবৰ মাজত এভৰিবডি ৱাজ লাইক অ'কে টাইম দি আছা হি, চ' তাহাঁতিও বহুত মেনেজ কৰিলে, চ' আই এম লাইক ৰিয়েলি গ্ৰেটফুল এণ্ড থেংকফুল। আৰু বহুত শিকিব পাৰিছে, মেকআপ ৱাজ অ্যামেজিং। এণ্ড আৰু কিমান বাকী আছে মানে বন্ধুৰ শ্বুটিঙৰ কাৰণে? আমি যিমানলৈকে গম পাওঁ যে কাহিনীৰ সকলোবোৰ শ্বুটিং ইতিমধ্যে সমাপ্তি ঘটিছে, আৰু এটা গান শ্বুট কৰিবলৈ আছে। গান এটা শ্বুট কৰিবলৈ আছে, আৰু যিটো আমাৰ ফেচাছ গান, সেইটো শ্বুট কৰিবলৈ আছে। আৰু দ্বিতীয়তে আৰু ইপ্সিতা শকত হ'লে বাট চাই আছোঁ, যেতিয়াই শকত হ'ব। আৰু আমাৰ ছেকেণ্ড দুদিনৰ আমাৰ শ্বেডিউল আছে, যেতিয়াই শকত হ'ব আমি দুদিন আকৌ শ্বুট কৰিম। flashback okay to ami ta karne ta hokot hobo lage, so I have to gain 10 kgs in 20 days. Oh god, ki koisa kene ko mo photo ma phao lai ta actually ta jani sobosoriya bachcha ajuni ase, okay, ta khub mane kinking sobosoriya bachcha ajuni ase, to sobosoriya bachcha ma hole eno hole no hobo, helio bolibo no ekdom no hobo eno hole dite. And most importantly, nayanta hadai moi jeta mane set up thaku, so mo mane bahut bhal lage he cheese burger, brownie cake, ebilak mane tiffin sat lo আহা যায় চব খাওঁ। নয়নদা ইজ লাইক নাখাবা দেই, নাখাবা, বুজিছা, একদম মানে কণ্টিনিউশ্যন জার্ক কৰিব, নাখাবা। বাট আজি যেতিয়া মই খাই আছো, একদম খোৱা, ভালকে খোৱা, সো দ্যাট ওয়াজ আ চেঞ্জ, মানে আজি হেজ ফার্স্ট টাইম হে চেঞ্জ লাইক সো একদম হ্যাপিলি কয় আছে, খোৱা খোৱা খোৱা, সো মানে ভাল লাগিছে হি। আৰু আৰু নয়ন নীলিমৰ কথা যেতিয়া আমি পাতিছো, গতিকে নয়ন নীলিমৰ কথা পাতিলে জুনবাইৰ কথা আমাৰ সকলোৰে মনত পৰে। আৰু জুনবাইৰ লগত আমাৰ বহুত স্মৃতি আছে, জুনবাইখনৰ লগত নয়ন নীলিমৰ কথা ভাবিলে মানে এটা বেলেগ এটা এক্সপিৰিয়েঞ্চ সেইটো টাইমৰ আমাৰ মানে। মই বহুত বেছি সৰু নাছিলো, আই ৱাজ ইন লাইক ক্লাছ 9-10 অৰ মেবি মোৰ 9-10। কোন ইয়াৰত আছিল জুনবাই? 2000 মেবি 2-3 মান আছিল। অ' শিট, তেতিয়া নহয় সৰু আছিলো, তেতিয়া সৰু আছিলো, 2-3 আছিলে নেকি? 2-3 আছিল, 2-3 মেবি 2-3-4 এনেকুৱা কিবা আছিলে, একজেক্টলি মই ডেটটো মই চনটো পাহৰিছো, 2-3 মানে হ'ব, 2-3 এনেকুৱা হ'ব। বাট দেন নয়নদাক আগতকে মানে আৰু সৰু হৈ যায় আমি দেখিছো, লাইক হাউ কাম ইউ হ্যাভ মেইনটেইন সো মাচ? একচুয়ালি মোৰ যেটো বন্ধুৰ ক্যারেক্টার, হ্যাঁ, ক্যারেক্টারটো হল আমি হাই সেকেন্ডারি পাস করি, জাস্ট আমি গ্রেজুয়েশন কৰিবলৈ যাম, তাতে ইপ্সিতাক লগ পাওঁ, গতিকে ইহঁতৰ লগত এক্টিং কৰিবলৈ নিজকে ইষ্ট ভুল কৰিব লাগিব।
বহুত কষ্ট হ'ল এই ছবিখনৰ কাৰণে, আগৰ ছবিখনৰ কাৰণে যথেষ্ট কষ্ট হৈছিল, আগৰ ছবিখন অলপ বেলেগ আছিলে, এখনৰ চৰিত্ৰটো মানে বাচ্চা বাচ্চা ফিলটো লাগে অকণমান, তো তাৰ কাৰণে যথেষ্টখিনি কষ্ট গ'ল আৰু হোপফুলি বাকী ছবিখন কি হয়। আৰু চব নতুন নতুন ল'ৰা ছোৱালীক লৈ এইবাৰ কাম কৰিছোঁ আমি, একচেপ্ট বিবেকক চালে যদি যি জানে, বিবেক আছে এবাৰ, বিবেক আছে, গতিকে বিবেকে এইবাৰ নতুন মানে অলপ পুৰণা অলপ, বাকী চব নতুন, আৰু আমাৰ যিহেতু কনচেপ্টটো একেবাৰে নতুন কনচেপ্ট, আৰু সেই গতিকে ইয়াত আমি যিমান পাৰোঁ মানে আমাৰ আটাইবোৰ কাষ্টেই নতুন। দীপশিতাক যদি আপোনালোকে বন্ধুত চায়, গতিকে তাই যিধৰণে এক্টিং কৰে গম পাব, তাই মানে তাই বাহিৰৰ পৰা ছোৱালীজনী, তো এংলো আছামী যিচামী এনি টাইম মুখত থাকিব, একচেণ্টটো অলপমান প্ৰভাৱটো আছে ন, হ্যাঁ, গতিকে চৰিত্ৰবোৰ আচলতে তেনেকৈ ধৰণে ডিজাইন কৰা হৈছে, গতিকে মানুহে ভাল পাব লাগে। আৰু অসমীয়া চিনেমাৰ কথা আমি যদি পাতোঁ, তেতিয়াহ'লে সকলোৱে কৈ আছে আৰু হৈ আছে যে অসমীয়া চিনেমা আকৌ ৰিভাইভ হৈছে, মানুহে আৰু ইণ্টাৰেষ্ট দেখাইছে আকৌ, সেই বিষয়ে কিমান আশাবাদী মানে সেই কথাটোক লৈ পেলাই, যে অসমীয়া চিনেমা মাজতে এনেকুৱা হৈছিলে, অসমীয়া চিনেমা ভাল চিনেমা আহিলেও যেন মানুহে চাবলৈ ইমান ইচ্ছা নকৰে, বেয়াই হ'ব নিচিনা এটা মানুহৰ মনত এটা শংকা থাকে, বাট এতিয়া মানে মানুহে আকৌ সেইটো দেখুৱাইছে, মানে তেওঁলোকৰ যিটো ইচ্ছা অসমীয়া চিনেমাৰ প্ৰতি সেইটো দেখা গৈছে। সেইটো প্ৰথম কথাটো হ'ল কি, আমাৰ অসমীয়া ছবিবিলাক খুব সীমিত এটা বাজেটত কৰা যায়, চবৰে সেইটো চবৰে আপোনাৰ ইমান ডাঙৰ পুঁজি লৈ কোনো ছবি কৰিবলৈ নাহে, গতিকে সৰু সৰু বাজেটৰ ছবি কৰে, সেই গতিকে পাব্লিচিটিৰ কাৰণে মানে সেই বাজেটটো নাথাকেগৈ, গতিকে সেই ভাল ছবিখনো দৰ্শকৰ মানে দৰ্শকে চাবলৈ মানে চাবৰ পৰা বঞ্চিত হয় পাব্লিচিটি, গতিকে এইটো বুলি নহয় আজি দুখন ছবি আহিছে মানুহে কাঞ্চনজংঘা ভাল পাইছে, আজি ৰত্নাকৰ ভাল পাইছে, গতিকে ঠিক তেনেকুৱা ধাৰাটো যদি তেনেকৈ বজাই ৰখা যায় আৰু ঠিক তেনেকৈ যদি ছবি কোনোবাই বনাম বুলি ভাবে, এটা ডাঙৰ মানে পাব্লিচিটিও কথাটো অলপ গুৰুত্ব দিয়াটো খুব দৰকাৰ, আৰু এইটো নহয় যে স্কুল কলেজলৈ গৈ গৈ যে পাব্লিচিটি এটা হ'ব লাগে সেইটো নহয়, আৰু মেইন কথাটো মই আৰু এটা বস্তু বিলিভ কৰোঁ, মেইন ছবি মেইন হ'ল ট্ৰেইলাৰটো, ট্ৰেইলাৰটো যদি ইণ্টাৰেষ্টিং হয় আৰু তাৰ লগে লগে আমাৰ প্ৰচাৰটো যদি ভাল হয়, মানুহ ছবি গ্ৰহলৈ নহয় কোনো মই প্ৰশ্ন নাই বুলি ভাবোঁ। আৰু দ্বিতীয় কথা হ'ল কি, সৰু ছবি বা ডাঙৰ ছবি বুলি কথা নহয় আচলতে, এতিয়া বহুতৰ কুৱেশ্যন যে আমাৰ ছবিখন সৰু ছবি, মোক আমাৰ ছবিখনত ডেইলি 100 মানুহে ভাত খায়, আৰু এতিয়ালৈকে মোৰ দেন আমাৰ 70 ডেজ শ্বুটিং হ'ল, 70 ডেজ শ্বুটিং হ'ল, খালি আমি পচাবৰ পৰা অলপ বিয়ৰ, এইকাৰণে কৈছোঁ আমি প্ৰথমতে প্ৰডাক্টটো আমি ক্লিয়াৰ কৰাৰ পিছত আমি হেৰি কৰোঁ, আৰু মানুহে ছবিখন চালে নিজেই গম পাব যে চিনেমাখনৰ ছবিখনৰ কিমান আমি ব্যয়বহুল ছবি হয়, ছবিখন চালে নিজেই গম পাব, সেইগুটিয়ে ক'লোঁ। আৰু এতিয়ালৈকে 70 ডেজ শ্বুটিং আছে, আৰু আপোনাৰ 8 দিন শ্বুটিং বাকী আছে, আমাৰ ফ্লেচবেক শ্বুট বাকী আছে তাৰ 4 দিন, আৰু এটা গান বাকী আছে 2 দিন 6 দিন হ'ল, আজি এটা টুকুৰা লাগি গ'ল চাগে, মেবি সেইটো এদিন লাগিব, 6-7 দিন হ'ল, আৰু 7 দিনত মানে টোটেল পেকআপ হ'ব ছবিখনৰ, অলৰেডি 70 ডেজ অলৰেডি আমি শ্বুটিং কৰিলোঁ, এইটো নহয় যে আমি ৰৈ কৰিছোঁ, কণ্টিনিউ কৰা হৈছে, আৰু আমাৰ বাহিৰৰ পৰা টীম আহিছিলে, বাহিৰৰ টীমে কাম কৰিছিলে, চ' তেনেকুৱা ধৰণৰ ডেইলি আমাৰ জিনিয়ৰ আৰ্টিষ্ট আছিলে, ইয়াত জিনিয়ৰ আৰ্টিষ্ট পাবৰ কাৰণে কিমান কষ্ট, য'ৰ ত'ৰ পৰা ল'ৰা গোটাবলগীয়া হৈছে, ক'ৰবাৰ পৰা 50টা 20টা 30টা এনেকৈ এনেকৈ, কাৰণ আমি ষ্টুডেণ্ট কলেজ দেখাইছোঁ, কলেজতো 3টা ল'ৰাই নপঢ়ে, মিনিমাম 100-150 ল'ৰা ছোৱালী এনি টাইম থাকে, গতিকে সেই ল'ৰা ছোৱালীখিনি আমি পে' কৰিবলগীয়া হৈছে, প্ৰতিজন ল'ৰাকে 400-500 কোনোবা 1000 দিবলগীয়া হৈছে, তো ইট ইজ নট এ স্মল বাজেট ফিল্ম, বিগ বাজেট ফিল্ম, আৰু আমি শ্বুট কৰিছোঁ এডিট, আমি যিটো জানে যিটো আমাৰ জ্যোতি চিত্ৰমৰ যিটো কেমেৰা, জ্যোতি চিত্ৰমৰ কেমেৰাটো লৈ শ্বুট কৰিছোঁ, আৰু সেই কেমেৰাটো কিমান ব্যয়বহুল চবেই জানে। আমি ছবিখনৰ একচুৱেলি আমি দুখন ছবি কৰাৰ কথা আছিলে, দুখন ছবি পেৰেলেলি গৈছিলে, এখন কানাড়া ছবি আৰু এখন অসমীয়া, আমাৰ অসমীয়া ভাষাৰ ছবিখন, চ' আমাৰ আমি অলৰেডি এতিয়া 50% ডান কৰিছিলোঁ ছবিখন, তো সেইখন কিবা কাৰণে আমাৰ ৰৈ গ'ল ছবিখন, তাৰপিছত একচুৱেলি আমাৰ ছবিখনৰ প্ৰথম ডাইৰেক্টৰ আছিলে সূৰ্য সতীশ ডাইৰেক্টৰ আছিলে, তেখেত দুখন ভাষাৰ ছবি আছিলে, তো তাৰপিছত ত্ৰিদীপক মই মাতিলোঁ, তাইক সহযোগী পৰিচালক হিচাপে মাতিলোঁ তাইক, তাৰপিছত মতাৰ পিছত এতিয়া সেইখন ছবিখন যেতিয়া বন্ধ হৈ গ'ল, সেইখন ছবি কিবা কিবি ইছ্যুৰ কাৰণে এখন ছবি আমি কণ্টিনিউ কৰি আছিলোঁ, কিন্তু তাৰপিছত পিছত আমি ছবিখন তাৰপিছত ত্ৰিদীপক ক'লোঁ, ত্ৰিদীপকে আল্টিমেটলি দায়িত্ব দিলোঁ, তই কৰ ছবিখন, সিয়ে কৰিলোঁ, তো তেনেকৈয়ে ছবিখন আমি কৰি আছোঁ, কিন্তু এইটো ধৰণৰ নহয়, আৰু কিছুমান ইছ্যু আহিছে, যেনেকৈ ই ক'লে তাইৰ কিবা পৰীক্ষাৰ কাৰণে আমি দুদিন অফ দিবলগীয়া হয়, তাৰপিছত আৰু ধৰিলোঁ জ্যোতি চিত্ৰমনৰ কেমেৰাটো নেপালে বেলেগ কেমেৰাটো লৈ কৰিবলৈ অকণমান দিগদাৰ, কাৰণ
ৰিজলিউশ্যনবিলাক চবৰে বেলেগ বেলেগ হয়, গতিকে ক'ৰবাত যদি 15-20 দিনৰ কাৰণে শ্বুটিঙত যায়গৈ চ' তেতিয়া আমি দিগদাৰ হৈ যায় মানে, তেতিয়া আমি 15-20 দিন গেপ দিবলগীয়া হয়। আৰু বন্ধুখন বিশেষকৈ বাৰে বাৰে কৈছো যে একচুৱেলি বহুতে কয় আমাৰ ছবিখন কোনো ৰত্নাকৰ নিচিনা নহয় বা কাঞ্চনজংঘাৰ নিচিনা ছবি নহয়, আমাৰ ছবিখনে সম্পূৰ্ণৰূপে জনৰটো বেলেগ, ষ্টুডেণ্টজনৰ বন্ধু, ট্ৰু ফ্ৰেণ্ডশ্বিপৰ জনৰ আৰু বন্ধু, আৰু হৈছে কমেডি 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 যিবিলাক মানে আচলতে আমাৰ কলেজবিলাক আমি যেনেকৈ পাৰ কৰিছিলোঁ, ল'ৰা হওক ছোৱালী হওক যিমানবিলাক কলেজত এই বদমাছিবিলাক কৰে সেই বস্তুবিলাক লৈ আচলতে ছবিখন। গতিকে আমি আজি অনুষ্ঠানৰ শেষৰ ফালে আগবাঢ়িছোঁ, কিন্তু নয়নদাৰ পৰা ডেমফুলৰ এটা ডাইলগ লাগে, গাই দিওঁ। তুমি গ'লেও হ'ব, দুইজনী একেলগে গ'লে আৰু ভাল। লাষ্টত কি গালা গানটো লাষ্ট? ছবিখনত তাইক মই কওঁ যে তোমাক মই ইমান মেছেজ কৰোঁ, ইমান ফোন কৰোঁ, তুমি মোক একো ৰিপ্লাই নিদিয়া কিন্তু, তাই কয় হয় কোন তুমি, হয় কোন তুমি এনেকৈ কয়। যে তাই কয় কি টম ক্ৰুজ নে জনি দীপ নে বলিউডৰ কোনোবা হিৰো, কিয় ডেম্পুলক পাহৰিলে নাই? গতিকে ডেম্পুল আহিব আপোনাৰ ওচৰলৈ জানুৱাৰী 31 তাৰিখে, গতিকে চাবলৈ নাপাহৰিব। বহুত দিনৰ পিছত 2017 এখন ছবি আহিছিলে, তাৰপিছত এতিয়া 2020 এখন ছবি আহিব, আৰু যিমান পাৰোঁ আপোনালোকে এণ্টাৰটেইন কৰিবলৈ ছবিখনৰ যত্ন কৰিছোঁ। আৰু এইটো বুলি নহয় যে আপোনালোক, এইটো বুলি মই ফ'ৰ্চফুলি কোৱা নাই, নিজে চিনেমাখন যেতিয়া চাব গম পাব, আৰু বাকী যিহেতু চিনেমাই হওক যি হওক জনতাই জনাৰ্দন, গতিকে আশা কৰিছোঁ আপোনালোকে ছবিখন ভাল পাব। আমিও আশা কৰিছোঁ নয়নদাৰ চিনেমা আমি সোনকালে আকৌ চাবলৈ পাম, আৰু 31 জানুৱাৰীলৈ আমি সকলোৱে বাট চাই ৰ'ম। ধন্যবাদ আপোনালোক দুয়োজনকে আমাৰ লগত সহযোগিতাৰ বাবে, ধন্যবাদ সকলোকে চাই থকাৰ বাবে।